গেছিয়া সাংবাদিকৰ প্ৰতিবাদ। সাংবাদিকক ভাবুকি দিয়া মন্ত্ৰী পীযুষ হাজৰিকাক গ্ৰেপ্তাৰৰ দাবী। সাংবাদিকৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ আহ্বান। মন্ত্ৰী পীযুষ হাজৰিকাৰ পত্নী অভিনেত্ৰী আইমী বৰুৱাৰ বিতৰ্কিত মন্তব্যৰ বাতৰি পৰিৱহণ কৰাৰ বাবে সাংবাদিকক পানে মৰাৰ ভাবুকি। ঘৰৰ পৰা চোচোৰাই আনি ভৰি ভাঙি দিয়া ভাবুকি আৰু সাম্প্ৰদায়িক মন্তব্য প্ৰদান কৰাত সমগ্ৰ ৰাজ্যৰ লগতে আজি পুৱা কলগাছিয়া প্ৰেছ ইউনিয়ন আৰু কলগাছিয়া মহকুমা সাংবাদিকৰ যৌথ উদ্যোগত এক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। প্ৰতিবাদকাৰীসকলে কলা বেজ পৰিধান কৰি সাংবাদিকৰ নিৰাপত্তাৰ ব্যৱস্থা কৰক, পীযুষ হাজৰিকা গুণ্ডাগিৰি নচলিব, পীযুষ হাজৰিকা মনোনয়ন খাৰিজ কৰক, সাম্প্ৰদায়িক মন্তব্য বন্ধ কৰক, পীযুষ হাজৰিকা গৃহ বিভাগ হাই হাই, পীযুষ হাজৰিকা হাই হাই, পীযুষ হাজৰিকা লে লে চে চে, পীযুষ হাজৰিকা মুদ্ৰাবাদ আদিৰ দাবীত কলগাছিয়াত সাংবাদিক সতীৰ্থ প্ৰতিবাদী কাৰ্য ৰূপায়ণ কৰে, শ্লোগানেৰে কলগাছিয়া পৰিৱেশ উত্তাল কৰি তোলে। মন্ত্ৰীগৰাকীয়ে এনে অসাংবিধানিক মন্তব্য গৰিহণা আৰু ধিক্কাৰ দিয়া সাংবাদিকসকলে পীযুষ হাজৰিকাৰ বিৰুদ্ধে অসমৰ গৃহ বিভাগ আৰু নিৰ্বাচনী আয়োগে ব্যৱস্থা গ্ৰহণ নকৰিলে আগন্তুক সময়ত গণতান্ত্ৰিক আন্দোলন লোৱাৰ লগতে বিজেপি আৰু পীযুষ হাজৰিকা সকলো ধৰণৰ বাতৰি সম্প্ৰচাৰ বন্ধ কৰাৰ ভাবুকি প্ৰদান কৰিছে কলগাছিয়া প্ৰেছ ইউনিয়ন আৰু কলগাছিয়া মহকুমা সাংবাদিক সন্থাই। প্ৰতিবাদী সাংবাদিক নসকলৰ মন্তব্য লগতে প্ৰতিদিন টাইমৰ সাংবাদিক নজৰুল ইছলামৰ নিৰাপত্তা নিশ্চিত কৰাৰো দাবী জনায়। পীযুষ হাজৰিকাক গ্ৰেপ্তাৰ নোহোৱালৈকে কোনো ধৰণৰ বাতৰি ও প্ৰচাৰ নচলাই হুংকাৰ দিয়ে। আইনী ব্যৱস্থা নললে পৰৱৰ্তী সময়ত ইয়াতকৈও ভয়াৱহ কাৰ্যসূচী আইনী ব্যৱস্থা নললে পৰৱৰ্তী সময়ত ইয়াতকৈও ভয়াৱহ কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব বুলি অৱগত কৰে। কলগাছিয়া পৰ ডি পাব্লিক নিউজ। নিরাপত্তা নোহোৱা হৈছে আৰু সাংবাদিকসকলক নিরাপত্তার ব্যৱস্থাৰ কাৰণে আজি কলগাছিয়া প্ৰেছ ইউনিয়ন আৰু কলগাছিয়া মহকুমা যৌথ সাংবাদিক সন্থাৰ উদ্যোগত আজি এই প্ৰতিবাদী কাৰ্যসূচী লোৱা হৈছে। প্ৰেছ পীযুষ হাজৰিকাক গ্ৰেপ্তাৰৰ দাবী কৰা হৈছে আৰু পীযুষ হাজৰিকা যাতে অনাগত দিনত এই গুণ্ডাগিৰি তেওঁ নকৰে, সাম্প্ৰদায়িক মন্তব্য নকৰে আৰু সাংবাদিক যি দুগৰাকীয়ে বাতৰি পৰিৱেশন কৰিছিলে তেওঁলোকৰ জীৱনৰ নিৰাপত্তা ভাইৰেল হৈছে। এজন সাংবাদিকক ফোনযোগে ধমকি দিছে, সাংবাদিকৰ অপৰাধ আছিল তেওঁ এটা শুদ্ধ বাতৰি পৰিৱেশন কৰিছিলে পীযুষ হাজৰিকাৰ ঘৈণীয়েকৰ, আৰু সেইটোক লৈ সাংবাদিক দুজন সাংবাদিক তুলসী মান্তা আৰু নজৰুল ইছলাম এই দুজন সাংবাদিকক ফোনযোগে ভাবুকি প্ৰদান কৰিছিল। আমি পীযুষ হাজৰিকাক সকীয়াই দিব বিচাৰিছোঁ কলগাছিয়া মহকুমা সাংবাদিক সন্থা আৰু কলগাছিয়া প্ৰেছ ইউনিয়নৰ পৰা। তেখেতে এনেধৰণৰ সাংবাদিকৰ বিৰুদ্ধে এনেধৰণৰ মন্তব্য যাতে তেওঁ পৰৱৰ্তী সময়ত নকৰে আমি তেওঁক গৰিহণা দিছোঁ এই মন্তব্যত। আৰু তেওঁ আচলতে ক'ৰ পৰা আহিছে, আচলতে তেওঁ সেই চিণ্ডিকেটৰ গুণ্ডাগিৰি এতিয়া নচলিব, তেখেত মন্ত্ৰী, দায়িত্বশীল মন্ত্ৰী, সেই কথাটো তেওঁ পাহৰি গৈছিল। পাহৰি গৈ যি উদ্ভট মন্তব্য সাংবাদিকক ঘৰৰ পৰা চোচৰাই আনিব, চাই ল'ম ওপৰৰ মাল, এইবিলাক কি অসাংবাদিক যিবিলাক কথা কৈছে আমি তেওঁক গৰিহণা দিছোঁ আৰু ভৱিষ্যতে এনে মন্তব্যৰ পৰা বিৰত থাকিবলৈ। সাংবাদিক নজৰুল ইছলামক মন্ত্ৰী পীযুষ হাজৰিকাই ফোনযোগে যিদৰে ভাবুকি দিছে ইয়াৰ পৰা এইটো স্পষ্ট হৈছে যে মন্ত্ৰী হাজৰিকাই ইতিহাসৰ কোনো জ্ঞান নাই, তেওঁ এজন যদা মূৰ্খ, কাৰণ তেওঁ নাজানে। তেওঁতো ডেৰ টকাৰ মন্ত্ৰী, পৃথিৱীৰ ভিতৰত যিজন আটাইতকৈ মানে এক নায়ক আছিল হিটলাৰ, হিটলাৰ এটা আমাৰ জনৰখৰ ভয়ত আত্মহত্যা কৰিবলৈ বাধ্য হৈছিল। তেওঁলোকে যি মানে ভণ্ডামী আৰম্ভ কৰিছে কেইদিন চলিব তেওঁলোকৰ এই ভণ্ডামী, কাৰণ ৰাইজ ইতিমধ্যে বুজি পাইছে যে তেওঁলোকে মানে দেশখন বিক্ৰী কৰি আছে, মানুহক জাতি ধৰ্ম ভাষাৰ নামত ভাগ ভাগ কৰি আছে। আনফালে তেওঁ মানে নজৰুল ইছলামক যি ব্যৱহাৰ কৰিছে, যি অকথ্য ব্যৱহাৰ কৰিছে ইয়াৰ পৰা এইটো স্পষ্ট হৈছে তেওঁ আচলতে মন্ত্ৰী হোৱাৰ যোগ্য নহয়। তেওঁক মন্ত্ৰীৰ পদৰ পৰা মানে অব্যাহত দিব লাগে, তেওঁক গ্ৰেপ্তাৰ কৰিব লাগে আৰু তেওঁ যি অপৰাধ কৰিছে তাৰ কাৰণে তেওঁ ৰাইজৰ ওচৰত ক্ষমা খুজিব লাগে আৰু এই ক্ষমা খোজাটো ৰাজপথত তেওঁ আঁঠুকাঢ়ি ক্ষমা খুজিব লাগে। নিৰ্বাচন আয়োগক কি অনুৰোধ জনাব? নিৰ্বাচন আয়োগক অনুৰোধ জনাম তেওঁৰ যিটো মানে কেণ্ডিডেট ছাৰ এইটো ভণ্ডমন্ত্ৰী পীযুষ হাজৰিকাই গণতন্ত্ৰ চতুৰ্দশ স্তম্ভত কাম কৰা আমাৰ সাংবাদিক নজৰুল ইছলামক ফোনযোগে যি ভাবুকি দিছে আমি এই বিজেপিৰ মন্ত্ৰীগৰাকীক আমি সকীয়াই দিছোঁ। আপুনি এনেকুৱাকৈ সাংবাদিকক ধমকি নিদিব, আমি বিজেপিৰ ওচৰত আৰু চৰকাৰৰ ওচৰত আমি ইয়াৰ বিচাৰ খুজিছোঁ, ইয়াৰ ন্যায় লাগিব। পীযুষ হাজৰিকাক শীঘ্ৰে গ্ৰেপ্তাৰ কৰি শাস্তি
পাৰ্টিত বিহিব লাগিব। পীযুষ হাজৰিকাক সকীয়াই দিছোঁ আৰু যাতে কোনো সাংবাদিকক আপুনি এনেধৰণৰ ভণ্ডামী নকৰে, এনেধৰণৰ গুণ্ডাগিৰি আপুনি বন্ধ কৰক, এনেধৰণৰ সাংবাদিকক যাতে ধমকি নিদিয়ে। বিজেপি চৰকাৰে ইয়াৰ উচিত বিচাৰ দিব লাগিব, নহ'লে চৰকাৰ আৰু বিজেপিৰ কোনো কাৰ্যসূচী আমি সাংবাদিকসকলে প্ৰচাৰ নকৰোঁ। আজি এইটো সিদ্ধান্ত লৈছোঁ কলগাছিয়া প্ৰেছ ইউনিয়ন আৰু কলগাছিয়া মহকুমা সাংবাদিক সন্থাই। আমি কলগাছিয়াত আজি কলা বেছ পৰিধান কৰি আমি প্ৰতিবাদী কাৰ্যসূচী সাব্যস্ত কৰিছোঁ আৰু বিজেপিৰ বন্ধ মন্ত্ৰী পীযুষ হাজৰিকাক সকীয়াই দিছোঁ। আপোনাৰ মুখ চম্ভালি লওক আৰু অনাগত দিনত যাতে আপুনি এনেকুৱা বন্ধ মন্তব্য সাংবাদিকক ধমকি দিয়াৰ সাহস নকৰে। যদি আৰু দ্বিতীয়বাৰ এনেকুৱা হয় আমি গোটেই অসমৰ সাংবাদিকসকলে সাংবাদিক সন্থাই ঐক্যবদ্ধ হৈ গণতান্ত্ৰিক আন্দোলন কৰি চৰকাৰৰ কাম কাজ অচল কৰি দিবলৈ আমি